ব্ৰহ্মপুত্ৰই বুজি পালেহেঁতেন বুকুৰ সেই গভীৰতা, বিদেশৰ সাগৰৰ ঢৌৱে নাপালে সেই মমতা। এটি সুৰত কিমান জীৱন, কিমান নীৰৱ কান্দোন, জুবিনদাৰ কণ্ঠত লুকাই থাকে হাজাৰ জনৰ মন। শৰতৰ জোনাক নামিলে বাঁহীৰ দৰে সুৰ বাজে, অজানিতে দুচকুত লুকাই থকা চকুলো আহি সজে। প্ৰতিটো শব্দত অসমৰ মাটিৰ গোন্ধ, প্ৰতিটো সুৰত আমাৰ শৈশৱৰ আনন্দ। কেতিয়াবা প্ৰেমৰ কাহিনী, কেতিয়াবা বিদায়ৰ গান, কেতিয়াবা আইৰ মৰম, কেতিয়াবা দেশৰ সন্মান। এজন শিল্পী নহয় তেওঁ, লাখ হৃদয়ৰ আপোনজন। তেওঁৰ কণ্ঠত বিচাৰি পাওঁ জীৱনৰ প্ৰতিটো স্পন্দন। বতাহে সুধিলে গছক কাৰ নাম গুণগুণাইছা, পাতবোৰে ক'লে এয়া সেই সুৰ যিয়ে আমাক জীয়াই ৰাখিছে। পাহাৰ নদী পথাৰ গাঁও সকলো যেন গাই একেলগে, তেওঁৰ সুৰে বান্ধি থৈছে অসমক মৰমৰ ডোলে। ব্ৰহ্মপুত্ৰই বুজি পালেহেঁতেন বুকুৰ সেই গভীৰতা, সাগৰৰ ঢৌৱে নাজানে হৃদয়ৰ ভাষা। ধনৰে নহয়, খ্যাতিৰে নহয়, মানুহৰ মৰমেই তেওঁ আটাইতকৈ দামৰ ঠিকনা। যিমানেই সময় সলনি হওক, তেওঁৰ সুৰ কেতিয়াও নপৰে পুৰণা। সন্ধিয়া নামিলেই কোনোবাই ঘৰত বাজে তেওঁৰ গান, কোনোবাই হাঁহে, কোনোবাই লুকুৱাই কান্দোন। এটি সুৰে যদি ইমান হৃদয় একেলগে বান্ধিব পাৰে, তেন্তে সেয়া কেৱল গীত নহয়, সেয়া জীৱনৰ আধাৰ। কিমান জ্বৰৰ প্ৰথম প্ৰেম, কিমান জ্বৰৰ শেষ বিদায়, তেওঁ গানৰ মাজতেই ৰৈ গ'ল আজিও অম্লান হৈ। চকুলোৰ ভাষা য'ত শব্দ নাপায়, তাতেই তেওঁৰ সুৰে নীৰৱে কথা কয়। এদিন হয়তো সময় নতুন নতুন সুৰ আনিব, নতুন কণ্ঠই নতুন পথ গঢ়িব। কিন্তু ব্ৰহ্মপুত্ৰৰ পানী যেনেকৈ কেতিয়াও পাহৰা নাযায়, তেনেকৈ জুবিনদাৰ সুৰো অসৰম হৃদয়ৰ পৰা কেতিয়াও হেৰাই নাযায়। কাৰণ কিছুমান মনোগাম নহয় একা অনুভৱ, কিছুমান সুৰ গীত নহয় এটা জীৱন। যেতিয়ালৈকে ব্ৰহ্মপুত্ৰ বৈ থাকিব, যেতিয়ালৈকে অসমীয়া হৃদয় ধপধপাই থাকিব, তেতিয়ালৈকে তেওঁৰ সুৰো বতাহত ভাহি কব। ব্ৰহ্মপুত্ৰই বুজি পালেহেঁতেন বিদেশৰ সাগৰৰ ঢৌৱে নাপালে মোৰ গভীৰতা।